সদায় সদায় ৰাতিপুৱা যেতিয়া একেবোৰ নাস্তা কৰি আমনি লাগি যায় তেতিয়া বনাব পাৰে এই চুজিৰ এই নাস্তাটো। এই নাস্তাটো খাবলৈ বিৰাটেই টেষ্টি, বনাবলৈও সহজ আৰু চুজিটো এনেও ভাল লাগে, আপোনালোক সকলোৱে জানেই। চুজিৰ এই নাস্তাটোৰ আগত হোটেলৰ পৰা কিনি অনা চিঙৰা কচৰিও ফেইল হৈ যাব, ইমানেই টেষ্টি হয়। আৰু আজিৰ এই ৰেচিপিটো বনাবৰ কাৰণে মই এবাটি চুজি লৈ লৈছোঁ। চুজিটো আপুনি নিজৰ হিচাপ অনুসৰি ল'ব পাৰে। আৰু মই এয়া দুডাল পিঁয়াজৰ নলা লৈ লৈছোঁ, এটা গাজৰ লৈছোঁ আৰু দুটা কেঁচা জলকীয়া লৈছোঁ। এতিয়া মই এইকেইটা কাটি ল'ম মিহি মিহিকৈ। গাজৰটো মই কাদ্দুকছ কৰি লৈছোঁ, পিঁয়াজৰ নলাটো মিহিকৈ কাটি লৈছোঁ আৰু জলকীয়াটো মই মিহি মিহিকৈ কাটি লৈছোঁ। আৰু 1 চামুচ তেল গৰম কৰি লৈছোঁ। আৰু চবতকৈ আচৰিত কথা যে আজিৰ এই ইমান ধুনীয়া নাস্তাটো বনাবৰ কাৰণে আমি খালি 2 চামুচ তেলহে ব্যৱহাৰ কৰিম। এই নাস্তাটো হেল্থিও হয়, খাবলৈও টেষ্টি হয়। এতিয়া তেলটো গৰম হৈ যোৱাৰ পিছত মই তাত আধা চামুচ জিৰা আৰু অকণমান জনি গুটি দি দিছোঁ। জনি গুটিটো মই হাতে ক্ৰাছ কৰি দিছিলোঁ। এইকেইটা অকণমান ফ্ৰাই হোৱাৰ লগতে মই তাত কাটি থোৱা গাজৰ আৰু পিঁয়াজৰ নলাখিনিও এড কৰি দিছোঁ। আধা চামুচ নিমখ এড কৰি দিছোঁ, বা নিমখটো সোৱাদ অনুসৰিও এড কৰিব পাৰে। এইখিনি এতিয়া মই ভালদৰে মিলাই ল'ম। অকণমান সিজিবলৈ দিম, মানে 1 মিনিটমানৰ কাৰণে এইটো সিজিবলৈ দিম আৰু ঢাকি পেলাই। 1 মিনিটমানৰ পিছত ইয়াত মই পানী এড কৰি দিম। আৰু আজিৰ এই নাস্তাটোত মই এবাটি চুজি ব্যৱহাৰ কৰিছিলোঁ। এবাটি চুজিৰ কাৰণে মই 2 গিলাচ পানী ইউজ কৰিছোঁ, কাৰণ চুজিটো ফুলি যায়, সেইকাৰণে পানীৰ পৰিমাণটো অকণমান বেছি লাগে। আৰু এই পানীখিনি এড কৰি পেলাই মই অকণমান মিলাই ল'ম গোটেইখিনি। অকণমান মানে পানীটো অকণমান গৰম হ'বলৈ দিম আৰু অকণমান ফুটফুটকৈ অহাৰ লগতে মই ইয়াত চুজিখিনি এড কৰি দিম। চুজি এড কৰি একেবাৰে লগতে মিলাই থাকিব, যাতে চুজিটো গধলি মানে যোনটো গোটাগুটি হয় সেই গোটাগুটিটো বনি নাযায়, আৰু তাৰ কাৰণে চুজিখিনি একেৰাহে মিলাই থাকিব লাগিব। আৰু 1-2 মিনিটৰ ভিতৰতে এই চুজিখিনি গোটেই পানীখিনি শুহি ল'ব, আৰু লৈ পেলাই এইটো একদম মানে যেনেকৈ আটা নিচিনা হয়, এটা ডো নিচিনা ৰেডি হৈ যাব। আৰু ডো ৰেডি হোৱালৈকে আমি এইখিনি মিলাই থাকিব লাগিব। চুজিৰ এই নাস্তাটো বনাই টিফিনতো দিব পাৰে, বা মানে ঘৰত যেতিয়া আবেলি চাহৰ সময়ত বা সৰু সুৰা ভোক লাগিলে তেতিয়াও খাব পাৰে। বহুতেই টেষ্টি হয়, এবাৰ বনাই পেলাই চাব। আৰু নবনালে মানে কেতিয়াও গম নাপায় কেনেকুৱা হৈছে, এবাৰ বনাই চাব। আৰু এয়া চাওক, মোৰ চুজিখিনি টান হৈ গ'ল, মানে যিমানেই লৰাই থাকিব সিমানেই টান হৈ গৈ থাকিব। আৰু এইটো আমি বহুত বেছি টানো কৰি দিবগৈ নালাগে। আৰু এয়া চাওক, মোৰ চুজিখিনি হৈ গ'ল। চুজিখিনি পূৰা মানে যেনেকৈ আমি পুৰিৰ কাৰণে আটা সানো নহয়, তেনেকুৱা জোখৰ টান হৈ গৈছে। এতিয়া মই এইখিনি ঢাকি পেলাই থৈ দিম 10 মিনিটমানৰ কাৰণে। আনফালে মই এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো গৰম হোৱাৰ লগতে মই তাত আধা চামুচ জিৰা এড কৰি দিছোঁ। আৰু ইয়াত মই শুকান মছলা এড কৰি দিছোঁ। শুকান মছলাত আছে জলকীয়া গুড়ি আধা চামুচ, হালধি পাউডাৰ আধা চামুচ, ধনিয়া পাউডাৰ আধা চামুচ, আৰু চাট মছলা আধা চামুচতকৈ কম আছে, গৰম মছলা আধা চামুচ আছে। আৰু তাত মই এড কৰি দিছোঁ এটা পিঁয়াজ মিহিকৈ কাটি লৈছিলোঁ, সেইটোও মই এড কৰি দিছোঁ। পিঁয়াজটো কাৰণ তেলত এড কৰা নাই, আমাক পিঁয়াজটো বহুত বেছি ফ্ৰাই হৈ যোৱা নালাগে, খালি মছলাখিনিৰ লগত মিলি যোৱাকৈহে লাগে। আৰু মই মছলাখিনিৰ লগত নিমখো আধা চামুচ এড কৰি দিছিলোঁ। নিমখটো ধ্যানো ৰাখিব, আমি চুজিটো এড কৰিছোঁ। তাৰপিছত আনফালে মই এই 2টা আলু বইল কৰি থৈছিলোঁ, আলুকেইটাও মই হাতেৰে এনেকৈ মেছ কৰি পেলাই এড কৰি দিম। ইয়াত ডাঙৰ ডাঙৰ টুকুৰা হ'ব নালাগে, আৰু সৰু সৰু মানে হাতে যিমান পাৰে সিমান মিহিকৈ কৰি দিব লাগে। ইয়াত আলুকেইটা কাদ্দুকছ কৰিও দিব পাৰে, কাদ্দুকছ কৰি দিলে বেছিয়ে সুবিধা হয়। আৰু মোৰ মানে অকণমান টাইমৰ অভাৱ আছিলে কাৰণে মই কাদ্দুকছ কৰা নাই, হাতেই মেছ কৰি দিছিলোঁ। আৰু এয়া চাওক, মোৰ আলুখিনি মেছ কৰা হৈ গ'ল। এতিয়া মই এইখিনি মছলাখিনিৰ লগত ভালদৰে মিলাই ল'ম। মিলাই পেলাই 1 মিনিটমানৰ কাৰণে এইটো মই মানে ফ্ৰাই কৰি ল'ম, আৰু যেনেকৈ আমি চিঙৰাৰ কাৰণে মানে ষ্টাফিংটো ৰেডি কৰোঁ তেনেকৈ ৰেডি কৰি ল'ব পাৰে। ইয়াত যদি আপোনালোকক বেছি চাটপাটা কৰিব বিচাৰে তাত আমচুৰ পাউডাৰো দিব পাৰে, বা আৰু অলপ মছলা দি পেলাই এইটো আৰু ভালদৰে বনাই ল'ব পাৰে। আজিৰ এই নাস্তাটোৰ কাৰণে মই বহুত বেছি মছলা ইউজ কৰা নাই, কাৰণ ৰাতিপুৱা মছলা খাই ইমান ভালো নালাগে, আৰু মই হেল্থি ৰেচিপি হিচাপত বনাইছোঁ। তাৰ কাৰণে আপোনালোকক যদি অলপ বেছি চটপটা বনাবৰ মন যায় তেতিয়াহ'লে আপোনালোকে ইয়াত মছলা আৰু এড কৰিব পাৰে। আনফালে মোৰ চুজিখিনিও ঠাণ্ডা হৈ গ'ল মানে হাতে চুব পৰা হৈ গ'ল। আৰু এতিয়া মই এইখিনি অকণমান চিকনা কৰি ল'ম, মানে হাতে অকণমান মছলি ল'ম। আৰু চুজিখিনি মছলোতে যদি হাতত লাগি যায় তেতিয়াহ'লে হাতত অকণমান তেল লগাই ল'ব, মিঠাতেল বা ৰিফাইন তেল লগাই ল'লেই হ'ল। আৰু মই অকণমান ৰিফাইন তেল লগাই লৈছোঁ, লগাই লৈ পেলাই হাতখন মানে অকণমান চিকনা কৰি ল'লে তেতিয়া মানে হাতত লাগি নধৰে। আৰু এতিয়া মই ৰুটি সমান মানে যোনটো আমি পৰঠা বনাবৰ কাৰণে লৈ আনো সিমানখিনি এটা লয়াই হাতত লৈ ল'ম, লৈ পেলাই হাতে অকণমান গোল কৰি ল'ম। গোল কৰি পেলাই এইটো এটা কটৰী চেপত মানে বাতিৰ নিচিনাকৈ এইটো বনাই ল'ম, আৰু যেনেকৈ আমি কচৰিৰ কাৰণে ষ্টাফিং কৰোঁ নহয় তেনেকুৱা একদম মানে বাতিৰ চেপত। কিমান সহজতে বনি গৈছে চাওকচোন, আৰু দেখিবলৈও কিমান ধুনীয়া লাগিছে।
আৰু এতিয়া আমি যোনটো আলুৰ ষ্টাফিং বনাই পেলাই থৈছিলোঁ সেই ষ্টাফিংটো আপুনি নিজৰ মন পচন্দ হিচাপত এড কৰিব পাৰে। ইয়াত ফিল কৰিব পাৰে, যেনেকৈ আমি সমোসাত ভৰাও নহয়, কচুৰিৰ কাৰণে মছলা ভৰাও নহয় বা চিঙৰাৰ কাৰণেও ভৰাও, তেনেকুৱা আপুনি ভৰাই ল'ব পাৰে। মই 1.5 চামুচ আলুৰ মছলাটো ভৰাই লৈছোঁ। ভৰাই লৈ পেলাই এইটো দুইটা একদম চাৰিওফালৰ পৰা আনি পেলাই এনেকৈ চিল কৰি দিছোঁ, বন্ধ কৰি দিছোঁ। একেবাৰে সহজ চুজি হয় কাৰণ কোমল হয়, আৰু এইটো বন্ধ কৰি পেলাই হাতে এনেকৈ অকণমান গোল কৰি দিছোঁ যাতে একদম মানে এইটো ফাটা ফাটি মানে নাথাকে আৰু চিনবিলাক। এতিয়া একদম হাতে ধুনীয়াকৈ এনেকৈ গোল কৰি ল'ম। আৰু এয়া আমাৰ চুজিৰ কচুৰি নাস্তা ৰেডি হৈ গ'ল। এনেকৈ পেলাই মই বাকীখিনিও বনাই ল'ম। আৰু এটা বনাই দেখাই দিছোঁ। অকণমান ষ্টাফিং হাতত লৈ লৈছোঁ, অকণমান মানে যোনটো ৰুটিৰ কাৰণে ল'ব নহয়, এটা ৰুটি বনাবৰ কাৰণে আমি যিমানখিনি লওঁ সিমানখিনি লৈছোঁ। ইয়াৰ শ্বেপটো সৰু ডাঙৰ নিজৰ ইচ্ছা অনুসৰিও কৰিব পাৰে, কিন্তু এনেকুৱা অকণমান ডাঙৰ চাইজত হ'লে ভাল লাগে আৰু বেছি। দুইখন হাতৰ মাজত এইটো একদম ভালদৰে গোল কৰি ল'ম। তাৰপিছত হাতৰ বুঢ়া আঙুলিটো দি এইটো এটা বাতি শ্বেপ বনাই ল'ম। বাতি শ্বেপত ইয়াত এতিয়া আলুৰ যোনখিনি মছলা আছে সেই মছলাখিনি ভৰাই দিম। ভৰাই পেলাই চাৰিওফালৰ পৰা আনি পেলাই এইটো বন্ধ কৰি দিম। বন্ধ কৰাৰ পিছত দুইখন হাতে আকৌ গোল কৰি দিম। ভালদৰে গোল হৈ যোৱাৰ পিছত দুইখন হাতৰ তলুৱা দি পেলাই অকণমান হেঁচা মাৰি দিম, যাতে কচুৰিৰ নিচিনা হৈ যায় আৰু দেখিবলৈও ভাল লাগে। মানে ফাটা ফাটি হ'লে অকণমান দেখিবলৈ ভাল নালাগে, তাৰ কাৰণে একদম ধুনীয়াকৈ গোল কৰি ল'ম। আৰু এয়া চাওক, আমাৰ চুজিৰ মানে কচুৰি বুলি কৈছোঁ আৰু চুজিৰ কচুৰি ৰেডি হৈ গ'ল। আৰু চেম প্ৰচেছতে মই গোটেই নাস্তাখিনি বনাই ল'লোঁ, মানে চুজিৰ কচুৰিখিনি বনাই ল'লোঁ। এই চুজিৰ কচুৰিটো আপুনি এনেকৈও খাব পাৰে, কিন্তু মই আজি অকণমান আৰু টেষ্টি কৰিবৰ কাৰণে মানে ল'ৰা ছোৱালীবিলাকে বেছি ভাল পাব আৰু তেনেকুৱা কৰিলে। 1 চামুচ তেল আৰু গৰম কৰি লৈছোঁ। তেলটোত মই আধা চামুচ সৰিয়হ দি দিছোঁ আৰু আধা চামুচ মই তিল দি দিছোঁ, যোনটো বগা তিল হয়। ইয়াৰ পৰা আপুনি সৰিয়হ বা তিল যিকোনো এটা দিলেও হ'ল, বা নিদিলেও কোনো কথা নাই, কেইটামান জিৰাও দি দিব পাৰে। অকণমান কালাৰটো ভাল আহিবৰ কাৰণে মই আধা চামুচমান জলকীয়া গুড়িও এড কৰি দিছোঁ। আৰু তাৰপিছত মই এইকেইটা এতিয়া এটা এটাকৈ এড কৰি দিম, মানে দুইটা চাইডে মানে মছলাটোৰ লগত মিলাই ল'ম। আৰু যদি আপোনালোকক ইয়াতকৈ বেছি ক্ৰিস্পি কৰিব মন যায়, তেতিয়াহ'লে আপোনালোকে ডিপ ফ্ৰাইও কৰি ল'ব পাৰে। এইটো তেলত ফ্ৰাই কৰিও ল'ব পাৰে, তেতিয়াও ভাল লাগে খাবলৈ। কিন্তু এনেকৈ পেলাই এই নাস্তাটো বহুতেই ভাল লাগে। মই আগতে কৈছিলোঁ যে আজিৰ এই নাস্তাটো খালি মই 2 চামুচ তেল দি পেলাই বনাম বুলি, আৰু 2 চামুচ তেল দি পেলাই আমাৰ এই নাস্তাটো ৰেডি হৈ গ'ল। বাকী এই ফ্ৰাই কৰা প্ৰচেছটো আপোনালোকৰ নিজৰ ওপৰত নিৰ্ভৰ কৰে, মানে যদি ইচ্ছা হয় কৰিব, নহ'লে নাই। মানে এনেকৈ পেলাই যদি আপোনালোকে এনেকৈ ফ্ৰাই নকৰাকৈও, ফ্ৰাই বুলি কৈছোঁ আৰু মানে তেলত নিমিলোৱাকৈও খাব পাৰে। এই ৰেচিপিটো এবাৰ ঘৰত ট্ৰাই কৰি চাব, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব। ল'ৰা ছোৱালী আপোনাৰ দিৱানা হৈ যাব, ইমানেই ধুনীয়া হয়। ৰেচিপিটো বনাবলৈও সহজ আৰু কম সময়তে বনিও যায়। আপুনি ল'ৰা ছোৱালী টিফিনতো দিব পাৰিব, লাঞ্চ বক্সতো দিব পাৰিব। এবাৰ ট্ৰাই কৰি চাব, যেতিয়ালৈকে ট্ৰাই নকৰে তেতিয়ালৈকে গম নাপায় ইয়াৰ টেষ্টটো। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। আৰু এই নাস্তাটোৰ ভিতৰতো চাওকচোন, মই ভাঙি দেখাই দিছোঁ কিমান ধুনীয়া হৈছে।